নিশ্চিত ভাবে কটন বিশ্ববিদ্যালয়ৰ ইতিমধ্যে নিৰ্বাচন এই বৰ্ষৰ নিৰ্বাচনত বৃহৎ জয়লাভ সাব্যস্ত কৰিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সমৰ্থিত পাৰ্টিয়ে আৰু এই মুহূৰ্তত সম্পাদক যেতিয়া মোৰ লগত আছে মই পুনে পুনে কথা পাতিবলৈ চেষ্টা কৰিম আজি কথা কোৱাৰ পৰিবেশ নাই কটন বিশ্ববিদ্যালয়ৰ দায়িত্ব আসলে সম্পাদকৰ দৰে ছাত্ৰ আসলে একতা সভাৰ সম্পাদকৰ দৰে দায়িত্ব হাতলৈ আহিছে কি কব এই মুহূৰ্তত কি জনাব প্ৰাগ নিউজৰ দৰ্শকসকলক বহু বিগত সময়ছোৱাত আমি বিভিন্ন ধৰণৰ কাম কৰি আছিলোঁ আৰু কাম কৰাৰ লগতে আজি এই ইলেকশ্যনৰ নামত আমাৰ মোৰ যিখিনি সমৰ্থক সেইখিনিয়ে বহুখিনি কষ্ট কৰিছে আৰু পোনপ্ৰথমে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু তেওঁলোকৰ চকুত যি বিজয় উল্লাস আৰু তেওঁলোকৰ মুখত হাঁহি দেখি মই অতিকৈ আনন্দিত হৈছোঁ মোৰ প্ৰথম কথা আৰু দ্বিতীয় কথা হ'ল কটন বিশ্ববিদ্যালয়ৰ লগত বহুখিনি পৰিকল্পনা আছে ছবছৰ ধৰি কটন বিশ্ববিদ্যালয়তে পঢ়ি আছোঁ আৰু বিভিন্ন সমস্যাৰ সন্মুখীন হৈছোঁ আৰু কটন কলেজ কটন বিশ্ববিদ্যালয়লৈ ৰূপান্তৰিত হ'ল কিন্তু পূৰ্ণাংগ বিশ্ববিদ্যালয়ৰ ৰূপ লোৱা নাই আৰু এই পূৰ্ণাংগ বিশ্ববিদ্যালয়ৰ ৰূপ লোৱাৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ ল'ব লাগে সেইখিনিৰ বাবে মই দায়বদ্ধ হ'ম আৰু আগন্তুক দিনত যিদৰে মোৰ সমৰ্থকখিনিয়ে আজি ফল পাইছে আশা অনুৰূপ ঠিক তেনেদৰে কটনৰ হকে কাম কৰাৰ ক্ষেত্ৰতো আশা অনুৰূপ ফল পাব তাৰ মই প্ৰতিশ্ৰুতি দিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব এবাৰ আচলতে বিশেষভাৱে জয়লাভ কৰিবলৈ সক্ষম হোৱা নাই এই ক্ষেত্ৰত কি ক'বা এই ক্ষেত্ৰত মোৰ বিশেষ ক'বলগীয়া নাই সেইটো হ'ল আমাৰ যিখিনি টীম ৱৰ্ক আৰু লগতে আমাক মানুহে আঁকোৱালি লৈছে সেইটো আমি ধন্য তাৰ বাবে আৰু তেওঁলোকৰ বিষয়ে মোৰ বিশেষ একো ক'বলগীয়া নাই নিশ্চিতভাৱে সকলোৱে সমন্বয়ৰ আচলতে এই নিৰ্বাচন আৰু কোন আছে কোন বিভাগত জয়ী হৈছা মই নম্ৰতা বৰুৱা মই গাৰ্লছ কমন ৰুম ছেক্ৰেটাৰী হিচাপে জয়যুক্ত হৈছোঁ গুৱাহাটী কটন বিশ্ববিদ্যালয় বুলি ক'লে যে এটা সাংঘাতিক ধৰণৰ আচলতে উৎসাহ উদ্দীপনা থাকে আৰু সেই উদ্দীপনাৰ মাজত নিৰ্বাচনত আজি ছাত্ৰী জিৰণি কোঠাৰ সম্পাদিকাৰ দায়িত্ব অৰ্পণ কৰিবলৈ আচলতে গৈ আছে সকলোৱে আচলতে প্ৰতিদ্বন্দ্বিতাত জয়ী হৈছে কি ক'ব এই মুহূৰ্তত সঁচাই বহুত ভাল লাগিছে কয় নহয় কষ্টৰ ফল মিঠা সদায় আমি একেলগে কষ্ট কৰিছিলোঁ একেলগে জিকিছোঁ আৰু সদায় কাম কৰি যাম কথা এষাৰ আছে যে আজি কটনে যিভাৱে কাইলৈ গোটেই অসমে ভাবে সেইষাৰ কথাই মনত ৰাখি আমি সকলোৱে আগবাঢ়ি যাম নিশ্চিতভাৱে আজি কটনে যিভাৱে এই মুহূৰ্তত দেখিছে সতীৰ্থসকল আছে তেওঁলোকৰ উৎসাহ উদ্দীপনা এই মুহূৰ্তত তেওঁলোকক দেখিবলৈ পোৱা গৈছে যদি মই দেখুৱা পৰিৱেশে এই ধৰণে তেওঁলোকে আচলতে সকলোৱে উৎসাহত ভৰি পৰিছে আৰু সকলোৱে আচলতে জয়ী হোৱাৰ পিছত যি উল্লাস থাকে সেই উল্লাস আচলতে ভৰি পৰিছে এই মুহূৰ্তত আৰু কটন বিশ্ববিদ্যালয়ৰ যি নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা সেই প্ৰতিদ্বন্দ্বিতাত এইবাৰ ছজনকৈ কে এম এছ এছৰ সমৰ্থিত প্ৰাৰ্থীতে জয়ী হৈছিল নতুন নতুন সম্পাদকগৰাকীক লৈ কি আশা তেওঁক অৱশ্যে মানে যিমান দিন হৈছে অহা তেওঁক অহাৰ পৰা দেখিছোঁ কটনৰ হৈ কিমান লাগি আছে আমাৰ মেজৰ চেঞ্জৰ ক্ষেত্ৰত কিমান লাগিছে বা বাহিৰা যিমান ক্ষেত্ৰত আছে মই তেওঁক দেখিছোঁ কিমান লাগিছে গতিকে মই আশাবাদী যে কটনখন যিমান পাৰে তেওঁ আগুৱাই নিব আমাৰ যিমান আশা আছে কটনক লৈ তেওঁ সেইবোৰ সব সফল কৰিব পাৰিব আজি অভিষেকৰ শব্দটোৱে প্ৰাণৱন্ত হৈ আছে কি ক'ব আজি ক'ব লাগে একো নাই জাষ্ট এনজয় কৰিম আৰু তেওঁলোকৰ ওপৰত বহুত ভৰসা আছে তেওঁ কটনখন আগুৱাই লৈ যাব এইটোৱে কামনা কৰিলোঁ নিশ্চিতভাৱে এয়া আচলতে কটনিয়ানে এই ধৰণে সম্পাদকগৰাকীক কাষত পাই আনন্দ উল্লাহত ভৰি পৰিছে আমিও প্ৰাগ নিউজৰ পৰিয়ালৰ পৰা শুভেচ্ছা জনাইছোঁ আৰু সম্পাদক ছাত্ৰী জিৰণি কোঠাৰ সম্পাদক এই মুহূৰ্তত যিহেতু আছে আৰু এই ধৰণে আনন্দ উল্লাহৰ মাজত কটন বিশ্ববিদ্যালয়ৰ এই যি যাত্ৰা এই যাত্ৰা সম্পাদকে আগবঢ়াই নিব সকলোৰে আশা সকলোৰে প্ৰত্যাশা সেয়াই আৰু এই মুহূৰ্তত ক'ব লাগিব যে কটন বিশ্ববিদ্যালয়ৰ এই যি মহাৰণ নিৰ্বাচনৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ এই মহাৰণ এই মহাৰণত এইবাৰ সদৌ অসম ছাত্ৰ সন্থা আৰু অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে বিশেষভাৱে এবাৰ মুখ থেকেচা খাইছে বুলি ক'ব লাগিব আৰু যি জয় আচলতে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু সেই ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সমৰ্থিত ছজনকৈ প্ৰাৰ্থী আচলতে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে